মাত্ৰ আমি গোটেই কামকাজ পৰিৱেশন কৰিলোঁ ইয়াতে আৰু কামবোৰ যথেষ্ট আগবাঢ়ি গৈছে আৰু আমি ভাবোঁ যে সকলো কাম সময়মতে শেষ হ'ব আৰু এই সম্পৰ্কত যিবিলাক আমাৰ সুৰক্ষাৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে সেই সম্পৰ্কত আমি সকলোবোৰ ব্যৱস্থা ইতিমধ্যে লৈছোঁ আৰু যেনেকুৱা ধৰণৰ আৰক্ষী বাহিনীৰ প্ৰয়োজন যিমান ধৰণৰ ফৰ্চৰ আৱশ্যকতা আছে সেই গোটেইখিনি আমি হিচাপ কৰি উলিয়াই বিভিন্ন ধৰণৰ ছিকিউৰিটি মেজাৰ্ছ আমি ইয়াত লৈছোঁ ট্ৰেফিক সম্পৰ্কত আমি এজন জ্যেষ্ঠ বিষয়াক দায়িত্ব দিছোঁ আৰু তেওঁৰ সৈতে যিমান বিষয়ৰ প্ৰয়োজন হয় আটাইবিলাক আমি ইতিমধ্যে যোগান ধৰিছোঁ তেওঁলোকে এখন সুন্দৰ পৰিকল্পনা কৰিছে ট্ৰেফিক সম্পৰ্কত আৰু আমি চাইছোঁ যাতে কোনো ধৰণৰ ট্ৰেফিকৰ যানজট নহয় এই সকলোবোৰ ব্যৱস্থা কৰা হৈছে আৰু সুপৰিকল্পিত ব্যৱস্থাৰ দ্বাৰা আমি ভাবোঁ কোনো ধৰণৰ ট্ৰেফিকত সমস্যা আহিব নোৱাৰে আমাৰ চেষ্টা আছে কি খোৱা পানী হয় স্বচ্ছ শৌচালয় হয় বা অহা যোৱা ৰাস্তাৰ কাৰণে বেছি ৰাস্তাৰ কাৰণে বেছি খোজকাঢ়িব নালাগে পাৰ্কিংটো ভালকৈ ছিষ্টেমেটিকেলি হয় মানুহক সুবিধা হয় ইয়াত আহি এই প্ৰগ্ৰামত পাৰ্টিচিপেট কৰি আৰু শান্তিৰে যাব পাৰে এইকাৰণে যথেষ্ট চকু দিয়া হৈছে তেনেকৈ ব্যৱস্থা কৰা হৈছে আৰু আপোনালোক নিজে চাইছে কিমান ডাঙৰ স্কেলত সেই ব্যৱস্থা চলি আছে চ' আমি আশা কৰিছোঁ কি চব ভালদৰে হ'ব।